অঞ্চলটোৰ বিষয়ে মই জানো, ইয়াতে এটা নাৰ্চাৰী ব্যৱসায় খুব সফলভাৱে প্ৰতিষ্ঠিত হৈছে। কেৱল অসম নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চললৈ ইয়াৰ পৰা বিভিন্ন পুলি সৰবৰাহ হয়। পুলিবিলাক ইয়াতে বহুখিনি উৎপাদন হয়, বহুত পুলি অসমৰ বাহিৰৰ পৰা তেওঁলোকে আনে আৰু ইয়াত এটা চেইন ছিষ্টেম ডেভেলপ হৈছে। গতিকে পুলিবিলাক সাধাৰণ খেতিয়কসকলে প্ৰডাকশ্যন কৰে কিন্তু তেওঁলোকে ষ্টক কৰিব নোৱাৰে, সেইখিনি আকৌ ডাঙৰ এণ্টাৰপ্ৰিনিয়ৰে কিনি লয়, কিনি লৈ তেওঁলোকে বিভিন্ন ঠাইলৈ প্ৰেৰণ কৰে। প্ৰায় প্ৰতিঘৰ মানুহ নাৰ্চাৰী ব্যৱসায়ৰ লগত জড়িত, গতিকে এইটো এটা খুব ভাল পজিটিভ ব্যৱসায় আৰু অসমত উদালিটো এটা খুব মানে ছাকচেছ ষ্টৰী, সফল কাহিনী, এটা উদাহৰণ। আজি সময় পাই পেলাই মই ইয়াত এখন ডাঙৰ নাৰ্চাৰী, আলিয়া নাৰ্চাৰী, আজি মই নিজে চাওঁ প্ৰায় 9 বিঘা মাটিত সুন্দৰ এখন নাৰ্চাৰী আছে, যি মূলত হোলচেল তেওঁলোকে বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তলৈ, উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তলৈ তেওঁলোকে হোলচেলত পুলি ছাপ্লাই কৰে। পুলিবিলাক চালোঁ, খুব ভাল লাগিলে, খুব ভাল পজিটিভ ব্যৱসায়, তেওঁলোকে আৰু সফলতা লাভ কৰক এইটোৱে কামনা কৰোঁ। অঞ্চলটোৰ বিষয়ে মই জানো, ইয়াতে এটা নাৰ্চাৰী ব্যৱসায় খুব সফলভাৱে প্ৰতিষ্ঠিত হৈছে। কেৱল অসম নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চললৈ ইয়াৰ পৰা বিভিন্ন পুলি সৰবৰাহ হয়। পুলিবিলাক ইয়াতে বহুখিনি উৎপাদন হয়, বহুত পুলি অসমৰ বাহিৰৰ পৰা তেওঁলোকে আনে আৰু ইয়াত এটা চেইন ছিষ্টেম ডেভেলপ হৈছে। গতিকে পুলিবিলাক সাধাৰণ খেতিয়কসকলে প্ৰডাকশ্যন কৰে কিন্তু তেওঁলোকে ষ্টক কৰিব নোৱাৰে, সেইখিনি আকৌ ডাঙৰ এণ্টাৰপ্ৰিনিয়ৰে কিনি লয়, কিনি লৈ তেওঁলোকে বিভিন্ন ঠাইলৈ প্ৰেৰণ কৰে। প্ৰায় প্ৰতিঘৰ মানুহ নাৰ্চাৰী ব্যৱসায়ৰ লগত জড়িত, গতিকে এইটো এটা খুব ভাল পজিটিভ ব্যৱসায় আৰু অসমত উদালিটো এটা খুব মানে ছাকচেছ ষ্টৰী, সফল কাহিনী, এটা উদাহৰণ। আজি সময় পাই পেলাই মই ইয়াত এখন ডাঙৰ নাৰ্চাৰী, আলিয়া নাৰ্চাৰী, আজি মই নিজে চাওঁ প্ৰায় 9 বিঘা মাটিত সুন্দৰ এখন নাৰ্চাৰী আছে, যি মূলত হোলচেল তেওঁলোকে বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তলৈ, উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তলৈ তেওঁলোকে হোলচেলত পুলি ছাপ্লাই কৰে। পুলিবিলাক চালোঁ, খুব ভাল লাগিলে, খুব ভাল পজিটিভ ব্যৱসায়, তেওঁলোকে আৰু সফলতা লাভ কৰক এইটোৱে কামনা কৰোঁ। অঞ্চলটোৰ বিষয়ে মই জানো, ইয়াতে এটা নাৰ্চাৰী ব্যৱসায় খুব সফলভাৱে প্ৰতিষ্ঠিত হৈছে। কেৱল অসম নহয়, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চললৈ ইয়াৰ পৰা বিভিন্ন পুলি সৰবৰাহ হয়। পুলিবিলাক ইয়াতে বহুখিনি উৎপাদন হয়, বহুত পুলি অসমৰ বাহিৰৰ পৰা তেওঁলোকে আনে আৰু ইয়াত এটা চেইন ছিষ্টেম ডেভেলপ হৈছে। গতিকে পুলিবিলাক সাধাৰণ খেতিয়কসকলে প্ৰডাকশ্যন কৰে কিন্তু তেওঁলোকে ষ্টক কৰিব নোৱাৰে, সেইখিনি আকৌ ডাঙৰ এণ্টাৰপ্ৰিনিয়ৰে কিনি লয়, কিনি লৈ তেওঁলোকে বিভিন্ন ঠাইলৈ প্ৰেৰণ কৰে। প্ৰায় প্ৰতিঘৰ মানুহ নাৰ্চাৰী ব্যৱসায়ৰ লগত জড়িত, গতিকে এইটো এটা খুব ভাল পজিটিভ ব্যৱসায় আৰু অসমত উদালিটো এটা খুব মানে ছাকচেছ ষ্টৰী, সফল কাহিনী, এটা উদাহৰণ। আজি সময় পাই পেলাই মই ইয়াত এখন ডাঙৰ নাৰ্চাৰী, আলিয়া নাৰ্চাৰী, আজি মই নিজে চাওঁ প্ৰায় 9 বিঘা মাটিত সুন্দৰ এখন নাৰ্চাৰী আছে, যি মূলত হোলচেল তেওঁলোকে বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তলৈ, উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তলৈ তেওঁলোকে হোলচেলত পুলি ছাপ্লাই কৰে। পুলিবিলাক চালোঁ, খুব ভাল লাগিলে, খুব ভাল পজিটিভ ব্যৱসায়, তেওঁলোকে আৰু সফলতা লাভ কৰক এইটোৱে কামনা কৰোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।